ভৱিষ্যতে ভয়তে মই ভয় নকৰো বুলিহে পৰীক্ষাটো পাতি আছো মোৰ পিছতটো পৰীক্ষা পাতিবই মানুহে ভয় কৰিব নমস্কাৰ মই গালি আপোনালোক সকলোকে মোৰ নতুন দা ভিডিঅলৈ স্বাগতম জনাইছো যেহেতু এইকেইদিন বিশেষকৈ এডিআরই এক্সামক লৈ পুৰা হৰফ চৰ্চা এটা চলি আছে যে কুৱেশ্যন পেপাৰ লিক হোৱাক কেন্দ্ৰ কৰি কিছুমানে কৈছে সেই কুৱেশ্যন পেপাৰখন পৰীক্ষাৰ আগত লিক হ'ল কিছুমানে কৈছে পৰীক্ষাৰ পিছত লিক হৈছে কিন্তু এতিয়াও এইটো বিষয়ক লৈ ইতিমধ্যে তদন্ত চলি আছে আৰু যিজনে সেই প্ৰকৃততে সেই কামটো কৰিছিলে ইতিমধ্যে সেইজনক ধেমাজিৰ চিমেন চাপৰিত আৰক্ষীৰ চকীত ইতিমধ্যে তেওঁলোক খুদপোচ কৰি থকা হৈছে কিন্তু এই সমগ্ৰ বিষয়টোক কেন্দ্ৰ কৰি বিশেষকৈ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেওঁ এটা বিশেষ মন্তব্য প্ৰকাশ কৰিছে আৰু সেই মন্তব্যটো মই আপোনালোকলৈ লৈ আহিছোঁ এইখিনিতে খালি সদায় কোৱাৰ দৰে এটা হল ৰিকুৱেষ্ট কোনোবা যদি মোৰ চেনেলত নতুনকৈ আহিছে আৰু এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক যদি চাই ভাল পায় তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আহক তেন্তে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কি মন্তব্য প্ৰকাশ কৰিলে সেইখিনি এই ভিডিঅ'টোৰ জৰিয়তে জানি লওক পিছত পেণ্ডেলটোৰ যেনেকুৱা অৱস্থা হয় তেনেকুৱাইটো পৰীক্ষা হৈ গ'ল তাৰ প্ৰশ্ন কাকতখনৰ কি মূল্য আছে চাওক ইয়াতে কিছুমান ব্যক্তিয়ে এডিআরইত ভুল উলিয়াবৰ কাৰণে দিনে ৰাতিয়ে বিৰামহীন প্ৰচেষ্টা কৰি আছে মই তেওঁলোকক ধন্যবাদ আৰু অভিনন্দন জনাইছোঁ আপোনালোকে যিমান খুঁত উলিয়াব খোজে খুঁত উলিয়াই থাকক ইয়াৰ পৰা ক্ষতিটো হিমন্ত বিশ্ব শৰ্মাৰ নহয় ক্ষতি হ'ব যুৱক যুৱতীসকলৰ স্বপ্ন যদি ক'ৰবাত দুখ পায় যুৱক যুৱতীসকলে গতিকে এই যে এডিআরই পৰীক্ষাক লৈ ভুল নোহোৱা এটা পৰীক্ষাত ভুল উলিয়াবৰ কাৰণে সংবাদ মাধ্যম এছাম মহলৰ যি অবিৰাম প্ৰচেষ্টা তাত মই এজন পিতৃ হিচাপে দুখ আৰু শোক পোৱাৰ বাদে মোৰ আগত কোনো ৰাস্তা নাই মই দুখ পাব লাগিব কষ্ট পাব লাগিব তাৰ বাদে কোনো ৰাস্তা নাই হিমন্ত বিশ্ব শৰ্মাক বেয়া পাওক কিন্তু 11 লাখ যুৱক যুৱতীক আপোনালোকে বেয়া নাপাব নাই নাই কালি চাওক যেতিয়া ঘৰত ডাঙৰ এটা উৎসৱ হয় ক'ৰবাত কিবা অকণমান খেলি মেলি থাকে সেইখিনিয়ে পৰীক্ষাটোত প্ৰভাৱ নেপেলায় এইবিলাকৰ সাহিত্য সভা হ'লে আগতে আমি পেপাৰত পঢ়িছিলোঁ পাৰ্শ্বজ্যোতি বুলি এইবিলাক পাৰ্শ্বজ্যোতি কিবা ডাঙৰ পৰীক্ষা হ'লে কিন্তু তাকে লৈ চুট পেণ্ট পিন্ধি টিভিত ওলাই যে পৰীক্ষা বেয়া হৈ গ'ল প্ৰশ্ন কাকত ওলাই গ'ল যিটো প্ৰচেষ্টা এই প্ৰচেষ্টাই অসমৰ সংবাদ মাধ্যমক যুৱক যুৱতীৰ পৰা আঁতৰাই লৈ যাব পৰীক্ষাটো সকলো ভালেই হ'ব পৰীক্ষা নিশ্চিতভাৱে ভাল পাব দুখীয়া ল'ৰা ছোৱালীয়ে চাকৰি পাব যেতিয়া চাকৰি ৰিজাল্ট ওলাব প্ৰতিজনৰ দেউতাক মাকৰ খবৰ ল'ব সাহস থাকিলে ষ্টুডিঅ'টো দেউতা মাকক মাতিব দুখীয়া দৰিদ্ৰ পৰিয়ালে চাকৰি পাব কিন্তু পৰীক্ষাটোত ভুল উলিয়াবৰ কাৰণে একাংশ সংবাদ মাধ্যম যেনেকৈ নামি পৰিছে তেনেকুৱা হ'লেতো কোনো পৰীক্ষাই নাপাতিব ভৱিষ্যতে ভয়তে মই ভয় নকৰোঁ বুলিহে পৰীক্ষাটো পাতি আছোঁ মোৰ পিছততো পৰীক্ষা পাতিবই মানুহে ভয় কৰিব এইটো 2:17 তাৰপিছত পৰীক্ষা হৈ যোৱাৰ পিছত প্ৰশ্ন কাকতখনটো এতিয়া খোলা হৈ গ'ল অহাকালিতো আমি দিয়েই দিম 29 তাৰিখৰ পৰীক্ষা পৰীক্ষা হোৱাৰ পিছত প্ৰশ্ন কাকতখনৰ মূল্য কি থাকিলে হৈ যোৱা পৰীক্ষাটাৰ পিছত প্ৰশ্ন কাকতখন তাৰ মূল্য কি সেইকাৰণে মই এইবাৰ সেৱাক কৈছোঁ প্ৰশ্ন কাকতখন ঘৰতে লৈ যাব দিব নহ'লে সংবাদ মাধ্যমে এইখনক লৈ ৰাজনীতি কৰি থাকিব OMR ছিটটো ওলোৱা নাই আৰু 2:17 ডেৰটাত পৰীক্ষা চেজ হৈছে 2:17 কিছু শিক্ষাগুৰু বুলিয়ে ক'ম কিছু শিক্ষাগুৰুৱে প্ৰচেষ্টা কৰিছিল যে এইখন মই ফটোষ্টেট কৰি লওঁ কিয় লৈছিল চাম কিন্তু তাৰ পৰাতো পৰীক্ষাত একো ক্ষতি হোৱা নাই পৰীক্ষাটো 1:30 হৈ গ'ল OMR ছিটটো জমা হৈ গ'ল আৰু প্ৰশ্ন কাকতখন কি আছে বিয়া হৈ যোৱাৰ পিছত পেণ্ডেলটোৰ যেনেকুৱা অৱস্থা হয় তেনেকুৱাইটো পৰীক্ষা হৈ গ'ল তাৰ প্ৰশ্ন কাকতখনৰ কি মূল্য আছে